লুৰিণজ্যোতি গগৈ বলিৰ পথা কংগ্ৰেছে কলিতে মোহাৰিলে লুৰিণজ্যোতি গগৈ কংগ্ৰেছে খুব বুদ্ধি কৰি ষড়যন্ত্ৰ কৰি এই কলিতে মৰহি দিলে মোহাৰি দিলে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া পাৰ্টীত হয় এইবাৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ টাৰ্গেট লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈ ডাঙৰীয়া পাৰ্টীটোৱে ভোট নি আছিলে কংগ্ৰেছৰ গতিকে কংগ্ৰেছে ডাঙৰ ষড়যন্ত্ৰ এটা কৰিলে কৰি কলিতে মোহাৰি দিলে তিনিটা ইলেকশ্যন একেৰাহে হৰুৱাই গতিকে এই ইলেকশ্যনৰ পাছত এ জে পি চাফা হৈ যাব শিৱসাগৰত পৌৰসভা নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী পীযুষ হাজৰিকাৰ ডাইৰেক্ট টাৰ্গেট হ'ল লুৰিণজ্যোতি গগৈ মাজুলী উপ নিৰ্বাচনৰ প্ৰসংগ উত্থাপন কৰি মন্ত্ৰী পীযুষ হাজৰিকাই কংগ্ৰেছক কটাক্ষ কৰিবলৈ গৈ লুৰিণজ্যোতিকো কংগ্ৰেছেই বলিৰ পথা সজোৱা বুলি তীৰ্যক মন্তব্য আগবঢ়ালে পিছে কেৱল মন্ত্ৰী পীযুষ হাজৰিকাৰেই নহয় লুৰিণজ্যোতি গগৈ টাৰ্গেট হ'ল বিধায়ক জয়ন্ত মল্লবৰুৱাৰো লুৰিণজ্যোতি গগৈক তিনিটা শূন্যৰে তুলনা বিজেপিৰ বিধায়ক জয়ন্ত মল্লবৰুৱাৰ লুৰিণজ্যোতি গগৈৰ ৰাজনৈতিক যিটো দক্ষতা বা বিচক্ষণতা আমি যোৱা সময়খিনিত দেখিছোঁ ইয়াৰ পৰা অনুমান হয় যে তেওঁ তিনি শূন্য নহয় আৰু ভৱিষ্যতেও অকল শূন্য শূন্যতে চলি থাকিব গতিকে তেওঁৰ ৰাজনৈতিক চিন্তা বা মানে ভৱিষ্যতটো মই তেনেকৈ দেখি আছোঁ সাংবাদিকৰ প্ৰশ্ন আছিল অখিল গগৈৰে বুজা পৰা আছে নেকি বিজেপিৰ পীযুষ হাজৰিকাৰ স্পষ্ট উত্তৰ বিধায়ক হিচাপে অখিল গগৈৰে সম্পৰ্ক আছে মন্ত্ৰী পীযুষৰ মোৰ কথাটো এজন বিধায়ক আৰু মন্ত্ৰীৰ সম্পৰ্ক থাকিব পাৰে আৰু আমি যদি প্ৰত্যেকজন অসমৰ মানুহ শত্ৰুতা কৰিতো প্ৰত্যেক মুহূৰ্ততে নহ'ব নহয় আমি এজন আমি সকলো অসমীয়া অসমীয়াই অসমীয়াক আৰু কিমান কাজিয়া লাগিম কিন্তু আৰু বিধানসভাৰ মজিয়াত বিধায়ক এজন মন্ত্ৰী এজনৰ মাজত মই বিধায়ক প্ৰথম কথা মই বিধায়ক তাৰপাছতে মন্ত্ৰী মই পিছে বিধায়ক হিচাপে অখিল গগৈৰে সম্পৰ্ক থাকিলেও শিৱসাগৰত পৌৰসভা নিৰ্বাচনী প্ৰচাৰত পীযুষ হাজৰিকাৰ টাৰ্গেট অখিল গগৈও চিলিণ্ডাৰৰ পিছত এইবাৰ ঢোলৰ চিম্বল পোৱা ৰাইজৰ দলৰ প্ৰাৰ্থীৰ বাবে ফটা ঢোল হ'ব বুলিও কটাক্ষ কৰিলে পীযুষ হাজৰিকাই যোৱাবাৰ চিলিণ্ডাৰ এইবাৰ ঢোল আহাবাৰ কি হয় ভগৱানে জানে আৰু যোৱাবাৰৰ চিলিণ্ডাৰত যেনে তেনে চিলিণ্ডাৰ আধা চিলিণ্ডাৰ হৈ কিবা এটা পাৰ হৈ গ'ল এইবাৰ ফটা ঢোল কোবাই লাভ নহ'ব এইবাৰ ঢোল নহয় ফটা ঢোল কোবাই লাভ নহ'ব আমি 14-14 জয়লাভ কৰিম শিৱসাগৰ পৌৰসভাৰ নিৰ্বাচনী প্ৰচাৰত ৰাজ্য চৰকাৰৰ উদ্যোগত ৰূপায়ণ কৰা বিভিন্ন আঁচনিৰ কথা কৈ শিৱসাগৰ নগৰ এইবাৰ বিজেপিয়ে দখল কৰিব বুলি সদৰি কৰি 7খনকৈ প্ৰচাৰ সভাত অংশ ল'লে মন্ত্ৰী পীযুষ হাজৰিকাই মন্ত্ৰী পীযুষ হাজৰিকাৰ এই শিৱসাগৰ যাত্ৰাতেই ভাওনাৰ এক অনুষ্ঠানতো অংশ ল'লে এই অনুষ্ঠানতেই পীযুষ হাজৰিকাৰ আন এক গুৰুত্বপূৰ্ণ মন্তব্য অসমীয়া মানুহৰ উৎসৱ প্ৰীতি বাঢ়িছে ডেৰ মাহৰ বিহু 10 দিনলৈ কমোৱাৰ আহ্বান মন্ত্ৰী পীযুষৰ অধিক উৎসৱ প্ৰীতিয়ে কৰ্মবিমুখ কৰিব অসমীয়া জাতিক ধৰ্মৰ কাৰণে সকলো আমাৰ উঠি অহা প্ৰজন্মক ধৰ্মৰ লগত যোগাযোগ কৰাবই লাগিব গতিকে আমাৰ এনেকুৱা ৰাস মহোৎসৱ বা ভাওনা উৎসৱ আমাৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ মই উপলব্ধি কৰোঁ যে আমি জাতিটো অলপ বেছি উৎসৱ পাৰ্বণ কেন্দ্ৰিক হৈছোঁ নেকি অলপ ধৰ্মীয় অনুষ্ঠানটো কৰিবই লাগিব সেইটোত মই কম্প্ৰমাইজ নকৰোঁ কিন্তু মই কোনটো কৈছোঁ যে আমি বহুত বেছি উৎসৱ প্ৰত্যেকটো 5দিনীয়াকৈ নাপাতি ক'ৰবাত 3 দিন পাতিব পাৰোঁ নেকি 3 দিন নাপাতিকৈ 2 দিন পাতিব পাৰোঁ নেকি বিহুখন 1.5 মাহ নাপাতি যদি 10 দিনত চেছ কৰিব পাৰোঁ তেনেকুৱা কিন্তু অসমৰ উঠি অহা প্ৰজন্মই বা বৰ্তমান প্ৰজন্মই চিন্তা কৰিব লাগিব আনহাতে ধৰ্মৰ প্ৰতি নতুন প্ৰজন্মৰ আগ্ৰহ বৃদ্ধি কৰাটো অন্যতম গুৰুত্বপূৰ্ণ কথা বুলি মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই কেমেৰা পাৰ্চন অমিত আৰু মোহনৰ সৈতে শিৱসাগৰৰ পৰা ভাস্কৰজ্যোতি দাস DY 365